ৰহে গৈ সাৰেগা মাপা পা শিকিছো ভালেকৈ এইবাৰ মই গায়ক হম এইবাৰ মই গায়ক হম মা কসম এইবাৰ গায়ক হমেই হম ৰহে গৈ ডাঙৰ গায়ক গোগামুখ মহৰিকে ৰঙালী বিহুতলীলৈ অহা সমূহ বিহু বোলে ৰাইজলৈ মই বিপিন চাওডাঙে শ্ৰদ্ধা জনাইছোঁ মৰম জনাইছোঁ লগতে বিহুৰ ওলগ জনাইছোঁ উদযাপন সমিতিৰ তৰফৰ পৰা মোক আপোনালোকৰ ওচৰলৈ কেইটামান গীত গাবলৈ আমন্ত্ৰণ জনাইছিলে আৰু সেই মৰ্মে মই আপোনালোকৰ ওচৰলৈ কেইটামান গীত পৰিৱেশন কৰিবলৈ আহিছোঁ বিহু বতৰ ডেকা ল'ৰা সাধু আছেনে এটা জোৰকৈ উকি লাগে উকি দিলে ভাল লাগিব একেলগে আমাৰ ছোৱালীবিলাকৰ মাতহে বেছি ওলাইছে ল'ৰাবিলাক ক'ত গ'ল ডেকা ল'ৰাবিলাক আৰু আমাৰ জোৰ কৰে সকলোৱে এতিয়াই ভাল লাগিছে এতিয়াই গোগাবক নিচিনা লাগিছে ঠিক আছে মই এটা বিহু গাইছোঁ আপোনালোকৰ 7 তাৰিখ মোৰ বিহু একেলগে মৰম লগাই লগাই মৰম লগাই লগাই মাজনী কৰিছে পাতলি মাজনী কৰিছে পাতলি মাজনী নাচি আছে পিছে আৰু নাচিব লাগিব আমাৰ ভাই ভনীসকল একেলগে হয়নে যিদিনা আহিবা যিদিনা আহিবা এবাৰ যদি যিদিনা আহিবা এবাৰ লগে দিবলৈ ওলাবা আহিবা ওলাবা আহিবা এবাৰ যদি এনেও চুকিবা এই বিহুতলীলৈ অহা সমূহ বিহু বুলি ৰাইজ প্ৰথমে এই অভাজনৰ তৰফৰ পৰা আপোনালোক শুক্লদিলৈ স্নেহ শ্ৰদ্ধা জনাইছোঁ মৰম জনাইছোঁ লগতে বিহুৰ ওলগ জনাইছোঁ উদযাপন সমিতিৰ তৰফৰ পৰা মোক আপোনালোকৰ ওচৰলৈ কেইটামান গীত গাবলৈ আমন্ত্ৰণ জনাইছিলে আৰু সেই মৰ্মে মই আপোনালোকৰ ওচৰলৈ কেইটামান গীত পৰিৱেশন কৰিবলৈ আহিছোঁ আৰু এই ক্ষেত্ৰত মোক উদযাপন সমিতিৰ সভাপতি সম্পাদক তথা সমূহ বিষয়ববীয়ালৈ মই কৃতজ্ঞতা জনাবই লাগিব মোক ইমান হাজাৰ হাজাৰ ৰাইজৰ আগত পৰিচয় কৰাই দিছে বা আপোনালোকৰ সেৱা ল'বলৈ সুবিধা দিছে গতিকে উদ্যোক্তাসকলৰ কাৰণে প্ৰথমতে অকণমান হাত তালি মাৰি দিলে ভাল লাগিব একেলগে হয় আৰু অৱশ্যে আপোনালোকে মোক সকলোৱে চিনি পায় সকলোৱে জানে মই তেনে কোনো ডাঙৰ গায়ক বা তেনেকুৱা কোনো ডাঙৰ শিল্পী নহয় অসমৰ কেইজনমান কেছেট প্ৰযোজকে কেইটামান কেছেটত গীত গাবলৈ মোক সুবিধা দিছিলে আৰু কেইটামান কেছেটত মই গীত লিখিছিলোঁ আপোনালোকে জানে আৰু সেইটো কাৰণে হয়তো মই গায়কৰ নাম পাইছোঁ অসমৰ শিল্পী জগতখনত মই যেনেধৰণে খোজ পেলাব লাগিছিলে ঠিক তেনেধৰণে মই আজিও খোজ পেলাবলৈ সক্ষম হোৱা নাই অসমৰ বিভিন্ন চুকে কোণে ৰাইজৰ আশীৰ্বাদ বিচাৰি ঘূৰি ফুৰিছোঁ আজি আমাৰ এই গোগামুখ মহৰিকে বিহুতলীটো দেখিছোঁ হাজাৰ হাজাৰ ৰাইজে উপস্থিত কৰিছে মই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে আপোনালোকৰ আশীৰ্বাদৰ দ্বাৰাই মই অসমৰ শিল্পী জগতখনত এখোজ দিব পাৰোঁ
আৰু আপোনালোকে ইয়াকো জানিব মই একেবাৰে গাঁৱলীয়া ল'ৰা পথাৰত যেতিয়া মই হাল বাই থাকোঁ কোৰ মাৰি থাকোঁ তেতিয়া মই গীতবিলাক ৰচনা কৰোঁ আৰু সেইবিলাক গীতেই মই অসমৰ শ্ৰাব্য গোচৰলৈ আগবঢ়াওঁ সৰুৰে পৰা দেশৰ মাটি গুণ থকা গীতবিলাক গাই মই বেছি ভাল পাওঁ ঠিক তেনেকুৱা এটা গীতেৰেই আজি মই মোৰ অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ ৰাইজৰ শ্ৰীচৰণত হাতযোৰ কৰিছোঁ গীত মাত পৰিৱেশন কৰোঁতে ভুল ত্ৰুটি ৰৈ গ'লে আপোনালোকৰ নিজ ভুলে মাৰ্জনা কৰিব ধন্যবাদ এই সফালে দেখিছে ডেকাবিলাক নাচিবলৈ আৰম্ভ কৰিয়ে দিলে ফাগুনি নাজানো জোনমণিৰ গালৈ ও জোন ও নাচিবলৈ আৰম্ভ কৰিলে দেখিলে পিছাৰে অকল বিহুটো গাই দিম নেকি এটা উকি লাগে জোৰ কৰি তেতিয়া বুকাব লাগিব হয় ভাল লাগিছে কিমান চিঞৰ দেখিছে বিভিন্ন জাতি জনগোষ্ঠী ইয়াত আছে সমন্বয় এখন বিহু একেটা মৰমৰ এনাজৰীৰে বান্ধ খাই থকা এখন বিহু মই বিহু গাম কিন্তু তাৰ আগতে ক'লোঁ মই এটা দেশ প্ৰেমৰ গীতেৰে অনুষ্ঠান আৰম্ভ কৰিম সেই গীতটো গাইছোঁ তাৰপিছত আপোনালোকৰ অনুৰোধ গীতবিলাক গাই যাম তোহৰ বাবে মই আহিছোঁ ওলাই মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায় ভাৰতৰে পূৰ্ব দিশত সোণালী অসম গৌৰৱী চিঞৰ মই জয় অসম জয় অসম জয় অসম জয় অসম অসমৰ ক্ষীণত দিয়া কথা অসমীয়া মানুহ হিচাপে আপোনালোকেও মোৰ কণ্ঠৰ লগে লগে এবাৰ কৈ দিয়ক ৰাইজ জয় অসম জয় অসম দহৰ বাবে মই আহিছোঁ ওলাই মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায় দহৰ বাবে মই আহিছোঁ ওলাই মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায় ভাৰতৰে পূৰ্ব দিশত সোণালী অসম গৌৰৱী চিঞৰ মই জয় অসম জয় অসম জয় অসম জয় বিচাৰিলা অধিকাৰ ৰক্তধাৰী শ্বহীদ হ'লা নহকিলা অভিচাৰ বন্দীকো স্নান কৰি জয় ধ্বজা উৰুৱাই অসম আৰু অসমীয়াক ৰাখিলা জীয়াই মাৰেলা গুৰুতে ঘৰ মাটিৰ গান গাবলৈ সদায় ভাৰতৰে পূৰ্ব দিশত সোণালী অসম গৌৰৱী
গৌৰৱে চিঞৰো মই জয় আইয়প্প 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 ধন্যবাদ